ইউডাইস প্ৰতি বছৰ আমাৰ শিক্ষকসকলৰ ইউডাইছত নিজৰ তথ্য স্কুলৰ তথ্য আৰু ছাত্ৰ ছাত্ৰীবিলাকৰ সকলো ডিটেইল আপডেট কৰিব লাগে আপলোড কৰিব লাগে সো এই বছৰো প্ৰত্যেক বছৰ দৰে এই বছৰো আপডেট কৰিব লাগিব বেছি নাই টাইম এটা দিয়া হৈছে কেই দিনৰ ভিতৰত এইবিলাক কমপ্লিট কৰিব লাগে কিন্তু অকণমান কেইটামান বস্তু চেঞ্জ হৈছে বেছি নাই আগৰ নিচিনাই আছে কেইটামান বস্তু সৰু সৰু এজোৰামান বস্তু চেঞ্জ হৈছে ইয়াৰ পৰা মোৰ আজি ভিডিঅ' যে কি বস্তু চেঞ্জ হ'ল আৰু কেনেকৈ কি কৰিব সম্পূৰ্ণ প্ৰচেছ ডেমো সহৰে দেখুৱাম জাষ্ট ভিডিঅ' ষ্টাৰ্ট কৰি এটা ৰিকুৱেষ্ট কৰিম যদি আপুনি প্ৰথমবাৰ মোৰ চেনেলত আহিছে প্ৰথমবাৰ মোৰ ভিডিঅ' চেনেল আগৰ পৰা এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা মই ৰিকুৱেষ্ট কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তলত ছাবস্ক্ৰাইব বাটন আছে ৰঙা হৈ আছে আপোনাৰ কেই ছেকেণ্ড যাব জাষ্ট এবাৰ টাচ কৰি দিব মোৰ যিটো ছাবস্ক্ৰাইব হৈ যাব আৰু মই এনকাৰেজ হওঁ সদায় আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট ভিডিঅ' আপলোড কৰিব আৰু লগতে বেল এটা আইকন আছে নহয় তাতে এবাৰ টাচ কৰি দিব বেল আইকন টাচ কৰিলে আপোনাৰ মোবাইলত ন'টিফিকেশ্যন যাব যেতিয়াই মই এনেকুৱা এটা ভিডিঅ' আপলোড কৰিম আৰু আপুনি জানিব যে মোৰ চেনেলত এটা ইম্পৰ্টেণ্ট ভিডিঅ' আপলোড হ'ল যদি আপুনি লগে লগে চাব নিবিচাৰে পিছতো চাব বিচাৰে তেন্তে আপোনাৰ মেমৰিত থাকিব যে মোৰ চেনেলত আজি এটা ভিডিঅ' আপলোড হৈছে চ' বেল আইকন প্ৰেছ কৰিব নাপাহৰিব চ' দেৰি নকৰি আজি ভিডিঅ' আৰম্ভ কৰিলোঁ মোৰ নাম পাপন ৱেলকাম টু মাই চেনেল জব চিকাৰ্ছ আছাম সো বন্ধুসকল আপুনি আপোনাৰ মোবাইলত লেপটপ বা ডেস্কটপত জাষ্ট গুগলত গৈ ইউডাইচ বুলি টাইপ কৰি সাৰ্চ কৰিলে হ'ল ইউডাইচ প্লাছ যেটো ৱেবছাইট আছে এইটো আহি যাব আৰু মই সাজেশ্যন দিম যেহেতু সকলো স্কুলত আজিকালি টেবলেট দিয়া হৈছে এতিয়া টেবলেট আছে টেবলেট কৰিব স্ক্ৰীনটো ডাঙৰ হয় বৰ ধুনীয়াকৈ খোলে ৱেবছাইটটো তাতে কৰিব ইউডাইচ সাৰ্চ কৰিলে ইউডাইচ প্লাছ যেটো আছে udaiceplas.gov.in এইটো খুলিব এইটো খোলাৰ লগে লগে ইউডাইচ প্লাছ বুলি যেটো প্ৰথম যেটো লিংক আছে তাতে আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত তেওঁলোকৰ যেটো হোম পেজটো আছে এনেকুৱা খুলিব আপোনাৰ চাব পাৰে নো ইউৰ স্কুল বুলি এটা অপশ্যন আহি আছে ইয়াতে কেইটামান অপশ্যন আছে আৰু ইয়াত ইউনিফাইড ডিজিটেল ইনফৰমেশ্যন অন ইউৰ স্কুল এডুকেশ্যন এইটো সম্পূৰ্ণ নামটো ইয়াত দিয়া আছে চ' ইয়াত ওপৰলৈ এটা বস্তু আপুনি চাব পাৰিব লগ ইন ফৰ অল মডিউলছ ৰাইট ছাইডত ওপৰত লগ ইন ফৰ অল মডিউলছ যিটো আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আৰু বহুত অপশ্যন খুলি যাব আপোনালোকে চাব পাৰিব বহুত অপশ্যন খোল খাব ইয়াত লগ ইন ফৰ অল মডিউলছ ইউডাইচ প্লাছ লগ ইন ফৰ একাডেমিক ইয়াৰ 2023-24 চ' আমাৰ আজিৰ সকলো কাম ইয়াত মডুল ইয়াত আপুনি পাব ইউডাইচ প্লাছ লগ ইন ফৰ একাডেমিক ইয়াৰ 2023-24 ইয়াতে আপুনি পাব লগ ইন ফৰ স্কুল ডাইৰেক্টৰী ইউজাৰ মেনেজমেণ্ট স্কুল ডাইৰেক্টৰী কিবা এডিট কৰিব বিচাৰিলে ইয়াত আপুনি লগ ইন কৰিব ফেচ ফৰ প্ৰফাইল আৰু ফেচিলিটি স্কুলৰ লগ ইনত কিবা কাৰেকশ্যন কৰিব বিচাৰে ইয়াত কৰি আৰু সকলো ছেগমেণ্ট আপোনাৰ সোমাবই লাগিব গৈ পেলাই অকণমান এডিট কৰি এইবিলাক কাৰেকশ্যন কৰিবই লাগিব আৰু টিচাৰ মডুলত যাব বিচাৰিলে ইয়াত আপুনি লগ ইন কৰিব পাৰে ষ্টুডেণ্ট মডুল সকলো বস্তু মই দেখুৱাম অকণমান আপোনাৰ কেনেকৈ কি কৰিব আৰু ষ্টাৰ্ট কৰিম টিচাৰ মডুল দি চ' লগ ইন কৰিব লগ ইন কৰাৰ কাৰণে আপোনাৰ ইউজাৰ আইডি আৰু পাছৱাৰ্ডটো দিব লাগিব ইউজাৰ আইডি ইউজাৰ নেম হ'ল আপোনাৰ স্কুলৰ ডাইচ পাছৱাৰ্ডটো আপুনি নিশ্চয় জানে আপোনাৰ প্ৰত্যেকটো স্কুলৰ এগেইনষ্টৰ পাছৱাৰ্ডটো দিয়া থাকে আৰু নহ'লে আপুনি CRCC কনচাৰ্ণ CRCC সুধি ল'ব ইয়াত লগ ইন কৰিব কেপচাৰখিনি দি দিছোঁ মই লগ ইন কৰাৰ পিছত আপোনাৰ ডিটেইলটো আহি গৈছে আপোনালোকে চাওক স্কুলৰ ডিটেইলটো ইয়াত শ্ব' কৰি আছে অকণমান স্ক্ৰল কৰি ওপৰলৈ উঠাব লাগিব ইয়াত ক্লিক হিয়াৰ টু অ'পেন টিচাৰ DCF টু ফিল দ্য ডাটা ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে টিচাৰৰ ডাটা আহিব ইয়াত চাওক বহুত বস্তু আছে লেফ্ট ছাইড আছে ইম্পৰ্ট টিচাৰ কোনোবা স্কুলৰ পৰা যদি কোনো টিচাৰ ট্ৰান্সফাৰ আপোনাৰ স্কুলত আহিছে ইয়াৰ পৰা আপুনি ইম্পৰ্ট কৰিব পাৰিব ঠিক আছে টিচাৰ গ্লোবেল সাৰ্চ আপুনি যদি গ্লোবেলি টিচাৰ সাৰ্চ কৰিব বিচাৰে ইয়াৰ পৰা কৰিব পাৰে টিচাৰ ড্ৰপ বক্স টিচাৰ ইনএক্টিভ টিচাৰ ভাবক কোনো টিচাৰ এক্সপায়াৰ হৈছে বা কিবা কাৰণত ৰিটায়াৰ হৈছে ডিলিট কৰিব পাৰিব আৰু ইনএক্টিভ টিচাৰ লিষ্টটো চাব পাৰিব ডুপ্লিকেট টিচাৰ ডাবল নাম হৈ থাকিলে এইটো চাব পাৰিব ক্লিক হিয়াৰ টু মাৰ্ক কমপ্লিট ঠিক আছে চ' এতিয়া আমি চাম কি কাম আছে ইয়াত স্ক্ৰল কৰিবলৈ উঠাম চ' ইয়াত নতুনকৈ যদি জইন কৰিছে আপোনাৰ স্কুল ফ্ৰেছ ৰিক্ৰুইটমেণ্ট তেতিয়াহ'লে এড নিউ টিচাৰ অপশ্যনত গৈ টিচাৰ সকলোখিনি ডাটা ইয়াত এটা এটাকৈ ফিল আপ কৰি আপুনি ছেভ কৰি যাব ইয়াত তলত ছেভ অপশ্যন আপোনাৰ আহিব ছেভ কৰি নেক্সট কৰি যাব ছেভ নেক্সট কৰি তেওঁৰ ডাটাটো এড হৈ যাব আৰু যদি ভাবোঁ বেলেগ স্কুলৰ পৰা আহিছে তেনেহ'লেতো আপোনাৰ ইম্পৰ্ট কৰিব চ' বন্ধুসকল চ' নতুনকৈ যদি ফ্ৰেছ টিচাৰ ৰিক্ৰুইট হোৱা নাই তেনেহ'লে আপুনি টোটেল টিচাৰ আৰু কোনো টিচাৰ ট্ৰান্সফাৰ অহা নাই জাষ্ট কিবা ইনকমপ্লিট যিবিলাক আছে টোটেল টিচাৰ 4 ইনকমপ্লিট 4 দেখুৱাই আছে এইখন স্কুলত 4জন টিচাৰ আছে এইটো ইনকমপ্লিট বুলি দেখুৱাই আছে চ' আপোনাৰ স্কুলত যিমানখিনি টিচাৰ আছে যদি আপুনি কমপ্লিট কৰিব বিচাৰে চ' ইয়াত টোটেল 4ৰ হেৰিত ক্লিক কৰি দিব নাম্বাৰটোত ইয়াত আপোনাৰ লিষ্টটো আহি যাব আপোনালোকে চাব আপোনাৰ লিষ্টটো আহিছে ঠিক ইয়াত আমাৰ বাকী কাম ইয়াত কি কাম কৰিব লাগিব মই সকলো বস্তু দেখুৱাম এটাকৈ ভিডিঅ' কিন্তু সম্পূৰ্ণ চাব ইয়াত আছে এড নিউ টিচাৰ ইম্পৰ্ট টিচাৰ ড্ৰপ বক্স এক্সেল ডাউনলোড আপুনি টিচাৰ ডাটাখিনি যদি ডাউনলোড কৰিব বিচাৰে এক্সেলত ক্লিক কৰিলে আপুনি এক্সেলত ডাউনলোড হৈ যাব ঠিক আছে তাৰপিছত আপোনালোকে কি কৰিব লাগিব অকণমান ইয়াত আপুনি এটা বস্তু চাব পাৰে ভেৰিফিকেশ্যন আণ্ডাৰ প্ৰচেছ দেখুৱাই আছে এইটো আধাৰটো ভেৰিফাই কৰি আছে ঠিক আছে আৰু সকলো নামৰ ইয়াত ইনকমপ্লিট আহি আছে এইটো কমপ্লিট কৰিব লাগিব আমাৰ এইটোৱে আচল কাম ঠিক আছে চ' কেনেকৈ কমপ্লিট কৰিব প্ৰথমে যেনে এটা এই টিচাৰৰ এগেইনষ্টত আৰু ভিউ অপশ্যনত গ'লে আপুনি টিচাৰৰ পৰা ডাটাটো চাব পাৰিব ঠিক আছে জেনেৰেল প্ৰফাইলত গ'লে যোৱাৰ পিছত কি
কি কাৰেকশ্যন কৰিবলৈ আছে আপুনি চাই ল'ব কিবা যদি মিছ থাকে কিবা যদি ব্লেংক থাকে এইটো আপুনি ফিল আপ কৰি দিব ঠিক আছে সো বন্ধুগণ ঠিক এনেকৈ আপুনি এটা সেগমেন্টত গৈ যেনে জেনারেল প্রোফাইলটো এবাৰ আপডেট কৰি দিব তাতে যিমানখিনি ব্লেংক স্পেস বা নতুনকৈ যিবিলাক ষ্টাৰ মেন্ডেটৰী ফিল্ডবিলাক আছে এইবিলাক সম্পূৰ্ণ কৰি এইবিলাক ফিল আপ কৰি আপুনি সেভ কৰি দিব তাৰপিছত এপইন্টমেন্ট এণ্ড টিচিং প্ৰফাইল ট্ৰেইনিং এণ্ড আদাৰ ডিটেইলছ সো বেক কৰি আহি এটা সেগমেন্ট সোমাব নালাগে তাতেই পেজ বাই পেজ যাব পাৰিব এবাৰ সোমালে মই অলপ আগত যেনেকৈ পেজটো ওপেন কৰিছিলোঁ ঠিক এনেকুৱা আপুনি নেক্সট টিচাৰৰ যিটো নাম আছে তাতে গৈ ইয়াতে আপুনি এটা গৈ সকলো বস্তু আপডেট কৰি দিব তাৰপিছত ইয়াত কমপ্লিটেড যেতিয়া আহি যাব তাৰপৰা আপোনাৰ কাম হৈ গ'ল এইটো হ'ল টিচাৰ মডুলটো আছিলে এতিয়া মই দেখুৱাব চেষ্টা কৰিম আপোনালোকক যে স্কুলৰ কি ডাটা আপডেট কৰিব লাগিব সো স্কুলৰ ডাটা আপডেট কৰিবলৈ আপোনালোকে ইউডাইজ প্লাছ লগইন ফৰ একাডেমিক ইয়াৰ 2023-2024 যিটো পেজটো মই খুলি ৰাখিছোঁ ইয়াত আমি আগৰ কামটো কৰিছোঁ টিচাৰ মডুলত গৈ ইয়াত আপুনি প্ৰফাইল এণ্ড ফেচিলিটি যিটো আছে ইয়াত আপুনি যাব ঠিক আছে লগইন যেটো অপশন আছে ইয়াতে যোৱাৰ লগে লগে আপোনাৰ আগৰ সেম টাইপৰ ইউজাৰ নেম আৰু পাসওয়ার্ড বিচাৰিব ইউজাৰ নেম আপুনি জানে নিশ্চয় আপোনাৰ স্কুলৰ ডাইচ কোড আৰু পাসওয়ার্ডটো নিশ্চয় আপুনি সিএলসি পৰা লৈ ল'ব আৰু আকৌ ইয়াতে আপোনাৰ ক্যাপচাখিনি কাৰেক্টলি ফিল আপ কৰি আপুনি লগইন কৰিব লগইন কৰাৰ পিছত এনেকৈ এটা পেজ খুলিব ইয়াত আপুনি প্ৰফাইল এণ্ড ফেচিলিটি চাব পাৰে টিচাৰ চাব পাৰে ষ্টুডেণ্ট চাব পাৰে সো ইয়াতে সময় আপুনি এটা সকলো বস্তু টিচাৰৰ ডাটা আপডেট কৰিব পাৰে ষ্টুডেণ্ট ডাটাও আপডেট কৰিব পাৰে সো প্ৰফাইল এণ্ড ফেচিলিটি যিটো আছে ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি চাব পাৰে স্কুলৰ নাম আহি গৈছে কেটেগৰী ইউডাইজ কোড আহি গৈছে আৰু ডাটা ক্যাপচাৰ 2023-2024 আহি গৈছে প্ৰিভিয়াছ ইয়াৰ ডাটা ইয়াৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব সো ওভাৰঅল ষ্টেটাছ নিড কাৰেকশ্যন বুলি আহি আছে নিড কাৰেকশ্যন তাৰমানে সৰু সৰু কেইটামান বস্তু আছে এইবিলাক কাৰেকশ্যন কৰিব সকলো বস্তু নালাগে কেইটামান বস্তু খালি কাৰেকশ্যন কৰিব ডাটা এন্ট্ৰি ইজ কাৰেণ্টলি এক্টিভ সোনকালে কৰিব নহলে এইটো ফ্ৰিজ হৈ যাব সো কেনেকৈ কি কৰিব অকণমান স্ক্ৰল কৰি ওপৰলৈ উঠাব চেষ্টা কৰিম সকলো সেগমেন্টত আপোনালোকে চাব পাৰে সেকশন এ এইটো 1.24 পৰা 1.36 সেকশন যেটো 2 নম্বৰ পাৰ্টটো আছে ল্যাঙ্গুৱেজ এণ্ড আদাৰ্স নিড কাৰেকশ্যন আহি আছে যেতিয়া আপুনি কাৰেকশ্যন কৰি দিব তেতিয়া কাৰেক্টেড আৰু কমপ্লিটেড বুলি ইয়াত আহি যাব ঠিক আছে তাৰপিছত ফাইনাল সাবমিশন কৰি দিব সো প্ৰথমতে কেনেকৈ যাব সেগমেন্টবিলাকৰ এটা লিংকটো এনেকৈ আপোনালোকে চাব পাৰে অকণ হাইলাইট হৈ যাব যেতিয়া আপুনি ক্লিক কৰিব এনেকৈ খুলি দিব খোলাৰ লগে লগে ইয়াত আহি গ'ল ইয়াত আপুনি চাওক স্কুলৰ ডাটাখিনি আহি গৈছে অলৰেডি ফিল্ড আপ আছে বহুত আৰু কেইটামান বস্তু যিবিলাক ম্যান্ডেটৰী আছে ফিল আপ নাই আৰু নহলে আপুনি যদি ভাবে কাৰেকশ্যন কৰিবলগীয়া আছে কাৰেকশ্যন কৰি দিব আৰু যদি নালাগে তেনেহলে আপুনি নেক্সট কৰি দিব ঠিক আছে নেক্সট কৰাৰ পিছত এটা পেজ এনেকৈ আহি থাকিব এটা আপোনাৰ ওপৰৰ নাম্বাৰিংবিলাক চাব পাৰে নহয় 1.1 to 1.23 1.24 1.2 এনেকৈ পেজ বাই পেজ গৈ থাকিব আপোনাৰ অটোমেটিক্যালি সকলো বস্তু ফিল আপ কৰাৰ পাছত ফাইনাল সাবমিশন কৰাৰ পিছত এইটো কাৰেক্টেড বুলি আহিলো সো বন্ধুসকল বহুতে মোক সুধিব পাৰে যে মই সেগমেন্টবিলাক দেখুৱাইছো কোড কি কৰিব লাগিব কিন্তু ইয়াৰ ভিতৰত যে পইণ্টবিলাক আছে কোৱেশ্চনৰ নিচিনা আছে এইবিলাক কেনেকৈ ফিল আপ কৰিব কি বহাব লাগিব এইটো আপোনাৰ স্কুলৰ বস্তু আপোনালোকে জানিব যি ডাটা আছে আপোনালোকৰ লগত যিমানখিনি ডাটা কালেকশ্যন কৰিব পাৰিব সেইখিনি ফিল আপ কৰিব যেন আপোনাৰ স্কুলত যদি ক্লাছেছ ইন হুইচ দ্য ল্যাঙ্গুৱেজ টট কি ল্যাঙ্গুৱেজ পঢ়া হয় এইটো আপোনালোকে জানিব এইটো কোনো কমন নহ'ব সবৰ কিন্তু নিমিলে যেনে প্ৰাইমাৰী স্কুলটো আপোনাৰ এম ই স্কুলৰ কিমান দূৰত্ব আছে এম এছ এইটো আপোনাৰ যদি এল পি হয় তো আপনার এলপি স্কুল আপার প্রাইমারি যেন ইয়াত আছে ডিস্টেন্স অফ দ্য স্কুল ইন কিলোমিটার ফ্রম দ্য নিয়ারেস্ট গভর্নমেন্ট এন্ড গভর্নমেন্ট এডেড স্কুল ফর এক্সাম্পল ফ্রম প্রাইমারি স্কুল এটা নেক্সট প্রাইমারি স্কুল কিমান দূৰত আছে আপার প্রাইমারি স্কুল এইটো আপোনাৰ স্কুল আপোনালোকে জানিব ঠিক আছে আৰু তথাপি কিবা ডাউট আছে কমেন্ট বক্সত সুধিব যেনে নেক্সট সেগমেন্টত আছে যেনে ইয়াত আছে অঙ্গনবাদী আছে না নাই অঙ্গনবাদী ডিটেইল ইয়াত দিব লগা হ'ব পাৰে কিন্তু ইয়াত যেনে এটা পইণ্ট আছে মই দেখাব চেষ্টা কৰিম যে আপোনাৰ স্কুলত ডেস্কটপ পিসি আছে না নাই বহুত স্কুলত কিন্তু ডেস্কটপ পিসি দিছে যোৱা বছৰ কিন্তু বহুত স্কুলত পালে ল্যাপটপ নোটবুক না থাকিব পাৰে টেবলেট তো এতিয়ালৈকে সকলো স্কুলত আছে এইটো আপুনি কিন্তু জিৰ' ৰাখিব নোৱাৰে নো কৰিব নোৱাৰে সো এইটো ইয়াত আপুনি দিব লাগিব বহুত কিন্তু স্কুলত দুটা গৈ পালে যেনে মই যিমানখিনি জানো এম এল গেমটে স্কুল বা এম ই স্কুল কেইটামানত দুটা গৈ পালে এইটো নিয়ম মতে পালে সো যেনে প্ৰজেক্টৰ বহুত স্কুল কিন্তু প্ৰজেক্টৰ দিয়া হৈছিল ঠিক আছে প্ৰিণ্টাৰো তেওঁলোকে কিনি লৈছে স্কেনাৰ নহয় সাৰ্ভাৰ থালি থাকিব পাৰে ৱেব কেমেৰা বহুত স্কুলত আছে স্মাৰ্ট টিভিও কিনি লৈছে সো এই বস্তুবিলাক কিন্তু ফিল আপ কৰি দিব এইটোই আৰু কাম তাৰপিছত সকলো এইবিলাক ফিল আপ কৰাৰ পিছত কিন্তু সেভ কৰি দিব সেভ নকৰিলে কিন্তু বেকাৰ হৈ যাব সেভ কৰি বেক টু ডেস্কটপ যেটো আছে কৰিলে ইয়াত য'ত নিড কাৰেকশ্যন দেখুৱাই আছে তাতে কাৰেক্টেড আৰু নহলে কমপ্লিটেড বুলি আহি যাব ঠিক আছে সো কিবা ডাউট থাকিলে কমেন্ট বক্সত সুধিব মই সদায় যিমানখিনি পাৰোঁ সকলোৰ কমেণ্টৰ ৰিপ্লাই দিব চেষ্টা কৰিম কেতিয়াবা ব্যস্ততাৰ কাৰণে মিছ হৈ যায় সো কমেণ্ট বক্সত সুধিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তলত ৰঙা হৈ আছে টাচ কৰি দিয়ক এবাৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব হৈ যায় মই এনকাৰেজ হ'ম এনেকুৱা সদায় আপোনালোকৰ ইম্পৰ্টেণ্ট ভিডিঅ' আপলোড কৰিবলৈ আৰু নেক্সট সেগমেণ্ট এইটো কিন্তু আধা মই আজি ভিডিঅ' বনাইছোঁ ভিডিঅ' বহুত দীঘলীয়া হৈ গ'লে আপলোড কৰিব অসুবিধা হয় এইটো কাৰণে আধা বনাইছোঁ আৰু এটা ডেমো ভিডিঅ' আজি নহয় কালিৰ ভিতৰত আপলোড কৰি দিম ডিটেইলত আৰু কি বস্তু আছে এতিয়া আমি চাম
টিচাৰৰ কামটো দেখুৱালোঁ আৰু স্কুল প্ৰফাইল কেনেকৈ আপডেট কৰিব সেইটো দেখুৱালোঁ এতিয়া ষ্টুডেণ্ট মডুল কি কাম আছে সেইটো দেখুৱাম ঠিক আছে এতিয়া নেক্সট কামটো হ'ল ষ্টুডেণ্ট মডুল ষ্টুডেণ্টৰ কি কাম ইয়াত কিন্তু ষ্টুডেণ্টৰ কোনো হেৰি দিয়া ইয়াত আছে ষ্টুডেণ্ট মডুল ইয়াতে আপোনাৰ ষ্টেটটো ছেট কৰি ল'ব ইয়াত কোনটো আপোনাৰ ষ্টেট হয় যেনে আছামটো ছেট কৰি ল'ব ছেট কৰাৰ পিছত আপুনি কৰিব যোৱাৰ পিছত ষ্টুডেণ্টৰ মডুলটো আহি যাব ষ্টুডেণ্টৰ ডেটাখিনি খুলি যাব ষ্টুডেণ্টৰ কেইটামান কাম থাকে ষ্টুডেণ্টৰ কি হ'ল ক্লাছ 5টো প্ৰমোট হৈ গ'ল নহয় সেইটোৰ মানে কি আছিলে প্ৰত্যেকবাৰ আমি যেতিয়া ইউডাইজ কৰোঁ যোৱা বছৰটো কৰোঁ এতিয়া কিন্তু আপডেটেড বুজিছে ঠিক যেনেকৈ মই এটা কওঁ ক্লাছ 5টো প্ৰমোট কৰি ইয়াত চাওক 2023 2024 2022 2023 এতিয়া দেখুৱাই আছে চ' একাডেমিক ইয়াৰ আমি 2023 2023-24টো কৰিম ইয়াতে আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত এনেকুৱা এটা পেজ এটা পপ আপ উইণ্ড' এটা খুলিব এটা আপুনি ক্ল'জ কৰি দিব ঠিক আছে চাওক ষ্টুডেণ্টৰ ক্লাছ হৈ ডেটা আহি গৈছে চ' ক্লাছ 5টো প্ৰমোট কৰি 6 দিব লাগিব 4ক প্ৰমোট কৰি 3 দিব লাগিব 2 প্ৰমোট কৰি 3 আৰু 1 প্ৰমোট কৰি 2 দিব লাগিব তাৰপিছত 1টো ভেকেণ্ট হৈ যাব 1 প্ৰমোট কৰি 2 দিয়াৰ লগে লগে 1 খালী হৈ গ'ল তেতিয়া নতুন ষ্টুডেণ্ট আপুনি 1ত এড কৰিব খালী হৈ গ'ল নহয় এই বছৰ নতুনকৈ বহুত ষ্টুডেণ্ট আহিছে নহয় তেওঁলোকৰ নামটো এটাকৈ এড কৰি দিব কমপ্লিট ডিটেইল দিব আধাৰ আৰু কি যি বস্তু ইয়াত বিচাৰে সকলো বস্তু দিব চ' আজিৰ কামটো কি ইয়াত কি বস্তু আহি আছে স্কুলৰ নাম আহিব মই অকণমান ব্লাৰ কৰি দিছোঁ কাৰণ প্ৰাইভেচিৰ কথা হয় বহুত স্কুলৰ এইটো কাৰণে এইটো দেখুৱাটো ঠিক নহ'ব চ' ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আহিছে একাডেমিক ইয়াৰ 2023 2024 বাৰে বাৰে মই কৈছোঁ 2023 2024 কিন্তু অকণমান ফাষ্ট গৈ আছোঁ ভিডিঅ'বোৰ দেখিলে হৈ গ'ল নহয় কিবা ডাউট থাকিলে কমেণ্ট বক্সত জাষ্ট সুধি দিব ইয়াত আছে লেফ্ট ছাইডত কেইটামান লিষ্ট পাব আপুনি স্কুল ডেশ্ববৰ্ড স্কুল প্ৰফাইলছ লিষ্ট অফ অল ষ্টুডেণ্টছ ছেকশ্যন মেনেজমেণ্ট প্ৰগ্ৰেছন এক্টিভিটি ট্ৰান্সফাৰ চাৰ্টিফিকেট মডিউল আৰু ডুপ্লিকেট ৰেকৰ্ডছ 2023 2024 এইবিলাকত কিবা যদি ডাউট থাকে ক'ত কি কৰিব পাৰি মোক কমেণ্ট বক্সত সুধিবা আৰু এই জানে ট্ৰান্সফাৰ চাৰ্টিফিকেট মডিউলত গৈ আপুনি ট্ৰান্সফাৰ চাৰ্টিফিকেট আৰু ডুপ্লিকেট ৰেকৰ্ডবিলাক চেক কৰিব পাৰে আজিৰ কামটো প্ৰগ্ৰেছন এক্টিভিটি যেটো নিউ আহি আছে এইটো কাৰণে নিউ আহি আছে ইয়াত কাম আছে ক্লিক কৰাৰ লগে লগে তিনিটা বস্তু আছে প্ৰগ্ৰেছন মডিউল ইম্পৰ্ট মডিউল আৰু ড্ৰপ বক্স ইনএক্টিভ লিষ্ট যদিহে আপুনি কোনো ষ্টুডেণ্টৰ ড্ৰপ বক্সত স্কুল এৰি থৈ গ'ল ড্ৰপ বক্স দি আছে তেনেহ'লে ইয়াত আপুনি চেক কৰিব পাৰিব ইম্পৰ্ট মডিউলত গ'লে আপুনি কৰিলে আপুনি কোনো ষ্টুডেণ্ট আপোনাৰ স্কুলত আহিছে কোন স্কুলৰ পৰা আহিছে সেইখন স্কুলৰ নাম মাৰিলে আৰু নহ'লে ষ্টুডেণ্টৰ এগেইনষ্ট এটা পেন আজিকালি আপোনালোকে নিশ্চয় শুনিছে PN পেন যিটো নাম্বাৰ এইটো নাম্বাৰ মাৰিলে ষ্টুডেণ্টৰ ডেটাটো আহি যাব আপোনাৰ স্কুলত লগে লগে ইম্পৰ্ট কৰিব আৰু সেইখন স্কুলৰ পৰা আপোনাৰ স্কুলত আহি গ'ল বুজিছে যেনেকৈ ট্ৰান্সফাৰ চাৰ্টিফিকেট ইছ্যু কৰিলে ট্ৰান্সফাৰ চাৰ্টিফিকেট নতুনকৈ স্কুলত এডমিশ্যন লয় ঠিক এনেকুৱা ঠিক আছে হ'ল আৰু তাৰ ডেট অফ বাৰ্থটো দিব লাগিব পেন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো দিয়াৰ লগে লগে কৰিলে সেইখন ষ্টুডেণ্টৰ ডেটাটো ইয়াত দেখুৱাব তাক ইম্পৰ্ট কৰিব পাৰিব আপোনাৰ স্কুলত হ'ল বাহিৰৰ কোনো যদি ষ্টুডেণ্ট আহিছে চ' পেন এইটো নাম্বাৰ ক'ৰ পৰা পাব মই দেখুৱাই আছোঁ প্ৰগ্ৰেছিভৰ আকৌ গৈছোঁ মই আৰু ভিউ চামাৰিটো হ'ল যি ষ্টুডেণ্ট আপুনি ইম্পৰ্ট কৰিব ইয়াত চামাৰিত শ্ব' কৰিব ইয়াততো এতিয়ালৈকে এইখন স্কুলৰ কোনো ডেটা কাৰণ এতিয়ালৈকে কোনো ষ্টুডেণ্ট ইম্পৰ্ট কৰা নাই চ' ইয়াত প্ৰগ্ৰেছন মডিউল মেইন বস্তু কৰিলোঁ কৰাৰ পিছত ইয়াত ক্লাছ ৱাইজ আপুনি ভাবক ক্লাছ 5 ছেকশ্যন A চ' কৰি দিয়ক ক্লাছ 5ৰ সকলো ষ্টুডেণ্টৰ ডেটা ইয়াত আহি যাব অকণমান স্ক্ৰল কৰি ওপৰলৈ উঠাব চেষ্টা কৰিম তেনেহ'লে ভালকৈ চাব পাৰিব হয় হ'ল ইয়াত কি বস্তু আহি আছে ষ্টুডেণ্টৰ নামটো আহিছে ডেট অফ বাৰ্থ সৰু সৰুকৈ আহি আছে ইয়াত চাওক পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ আহি গৈছে নহয় PEN পাৰ্মানেণ্টৰ P এডুকেশ্যনৰ ENৰ এইটো নাম্বাৰ তাতে ইম্পৰ্ট কৰিবৰ কাৰণে সেইখন নাম্বাৰ লাগিব এইটো নাম্বাৰটো চাওক এই নাম্বাৰটো নোট কৰি ৰাখিব সকলো আৰু যদি এক্সেলত ডাউনলোড কৰিব বিচাৰে ইয়াত ডাউনলোড কৰি ল'ব পাৰে আপুনি যদি কোনো হেড টিচাৰ কামটো কৰি আছে বেলেগ টিচাৰো যদি আপোনাৰ স্কুলৰ কামটো কৰি আছে তেনেহ'লে এই নাম্বাৰবিলাক কিন্তু নোট কৰি ৰাখিব সকলো আৰু এইটো যেতিয়া ট্ৰান্সফাৰ চাৰ্টিফিকেট মানে পেপাৰত কাগজত যেতিয়া ট্ৰান্সফাৰ চাৰ্টিফিকেট যদি ইছ্যু কৰে তেনেহ'লে এই নাম্বাৰটো দি দিব পাৰে মেণ্ডেটৰী নহয় মই কোৱা নাই যদি কোনো পাছ কৰি গৈছে এই নাম্বাৰটোৰ লগত দি দিব পাৰে এতিয়াৰ পৰা চ' এই নাম্বাৰটো নোট কৰাটো বহুত দৰকাৰ আপোনালোকৰ চ' এতিয়া কথাটো হৈছে ইয়াত কাম কি প্ৰগ্ৰেছন ষ্টেটাছ ইয়াত 5ৰ ষ্টুডেণ্ট হয় চ' ইয়াত আপুনি প্ৰমোটেড দেখুৱাব নট পাছ দেখুৱাব পাৰে প্ৰমোটেড উইদাউট এক্সামিনেশ্যন দেখুৱাব পাৰে ডিছকণ্টিনিউড বিফৰ এক্সামিনেশ্যন দেখুৱাব পাৰে ৰিপিটাৰ বাই চইচ বা ছেম এজ ক্লাছ একাডেমিক ছেশ্যন 2023 ৰিপিটাৰ যদি হয় একে স্কুলত বাৰ পঢ়িছে এইটো দেখুৱাব পাৰিব আৰু যদি পাছ কৰি গুচি যায় মানে পাছ কৰাই দিলে আপুনি বেলেগ স্কুলত যাব তেনেহ'লে প্ৰমোটেড বুলি দেখুৱাব প্ৰমোটেড দেখুৱাৰ লগে লগে ইয়াত আছে স্কুলিং ষ্টেটাছ মাৰ্কছ পাৰ্চেণ্টেজ ভৰাই দিব নাম্বাৰ অফ ডেজ এটেণ্ডেড ভৰাই দিব কিমান দিন স্কুল এটেণ্ড কৰিছে স্কুলিং ষ্টেটাছত ইয়াত ক্লিক কৰাৰ লগে লগে লেফ্ট স্কুল উইথ TC উইদাউট TC এইটো যে একটা এই অপশ্যনটো ক্লিক কৰিলেই হ'ল এটাই অপশ্যন আছে স্কুল এৰি থৈ গৈছে অট'মেটিক এইটো 6ত গুচি যাব ঠিক আছে তাৰপিছত
যিখন স্কুলত পঢ়িব যাব ক্লাছ 6ত এম ই স্কুল যি স্কুলত যাব তাৰ হেড টিচাৰে বিচাৰিব এইখন পেন নাম্বাৰ, কাৰণ তেওঁ ইম্পৰ্ট কৰিব নহয় ষ্টুডেণ্টটো, সেইটো কাৰণে নাম্বাৰটো দৰকাৰ পৰিব সেই স্কুলত। চ' এইটো কৰি দিব আপুনি, কৰাৰ লগে লগে ইয়াত আপডেট কৰি দিব, ঠিক আছে। ক্লাছ 6 ছেকশ্যন এইটো পিছৰ কথা, আপডেট কৰি দিব, আৰু কিবা কাৰেকশ্যন থাকিলে কাৰেকশ্যন কৰি দিব, হ'ল। চ' এইটো আছিলে ক্লাছ 5ৰ। চ' এতিয়া যদিহে ক্লাছ 4 ভাবক, ক্লাছ 4ৰটো কৰি আছোঁ, আগতে 5ৰ পৰা ষ্টাৰ্ট কৰিব। মই এটা ছাজেশ্যন দিম, আৰু নিশ্চয় শিক্ষকসকলে এইটো অলৰেডি জানে, 5ৰ পৰা কৰা ষ্টাৰ্ট কৰিব, 1ৰ পৰা নহয়। 1 প্ৰমোট কৰি 2 প্ৰমোট কৰি 3 এনেকুৱা নকৰিব। কি হ'ব নহ'লে 1ৰ পৰা যেতিয়া প্ৰমোট কৰিব আপুনি 2ত আহি যাব, অলৰেডি 2 যিবিলাক আছেই, আৰু 1ৰ পৰা ডাইৰেক্ট প্ৰমোট কৰি 2ত দিলে এইবিলাক খিচিৰি হৈ যাব, মিক্স হৈ যাব। 1 আৰু 2 মিক্স হৈ গ'ল, আকৌ বিচাৰি এটা এটাকৈ বিচাৰি 2ত কোনে আগত পঢ়ি আছিলে এইবিলাক ছেপাৰেট কৰা কষ্ট হৈ যাব। 5ৰ পৰা প্ৰমোট কৰি দিলে 5 খালী হৈ গ'ল, 4ৰ পৰা প্ৰমোট কৰি দিব 5ত আহি গ'ল, বস্তুটো বুজিছে? এইটো 4ৰ, বুজিছে? এতিয়া মই চিলেক্ট কৰিম, এটা প্ৰমোটেড দিম। এতিয়া দুটা অপশ্যন, ইয়াততো আমি দি দিব পাৰ্চেণ্টেজ কিমান পালে, কিমান দিন এটেণ্ড কৰিছে স্কুল। ইয়াত চিলেকশ্যনত চাওক দুটা অপশ্যন পালে, ষ্টাৰ্টিং ইন ছেইম স্কুলত পঢ়ি আছে 5ত, মানে 5ত পাছ হৈ আহিছে নে এইটো স্কুল লেফ্ট মানে এৰি থৈ গ'ল, এইটো স্কুল পৰা গুচি গ'ল, সেইটো যিকোনো এটা অপশ্যন ছেট কৰিব। যদি ছেইম স্কুলত ক্লাছ 5ত উঠিছে তেনেহ'লে ষ্টাৰ্টিং ইন ছেইম স্কুল দি দিব। দিয়াৰ পিছত ইয়াৰ পৰা ছেকশ্যন আপুনি ছিলেক্ট কৰিব। চাওক এতিয়া ছেকশ্যনটো শ্ব' কৰি আছে, যেতিয়া 5ৰটো কাম কৰি আছিলোঁ ছেকশ্যন শ্ব' কৰা নাই, কাৰণ যেতিয়া 6ত যাব ইয়াত 6 আহি আছিলে, 5ৰটো যেতিয়া প্ৰমোট কৰিছোঁ ইয়াত 6 আহিছিলে। 6ৰ কামটো আপোনাৰ নহয়, এইটো বেলেগ স্কুল, তেতিয়া তেওঁলোকৰ স্কুলে কোন ছেকশ্যনত দিব তেওঁলোকে জানিব। এতিয়া যেতিয়া এই ষ্টুডেণ্টটো 4ৰ পৰা প্ৰমোট কৰিছে আপুনি, আৰু আপোনাৰ স্কুলত পঢ়ি আছে, তেনেহ'লেতো আপোনাৰ ছেকশ্যন আপুনি আপোনাৰ মৰ্জিমতে যিকোনো এটা স্কুলত আপোনাৰ ইচ্ছামতে দিব পাৰে, আৰু এটা আপডেট কৰি দিব। এইটোৱেই কাম, আৰু একো কাম নাই। বাৰে বাৰে কৈছোঁ, এই কিন্তু পেন নাম্বাৰবিলাক কিন্তু বহুত ইম্পৰ্টেণ্ট, পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ, হ'ল। চ' এয়া কাম আছিলে আমাৰ ইউডাইজৰ। কিবা ডাউট থাকিল কমেণ্ট কৰিব, আৰু এটা ভিডিঅ' বনাম এইকেইদিনৰ ভিতৰত, ভিডিঅ' মিছ নকৰিব। আৰু ছাবস্ক্ৰাইব কৰাৰ লগে লগে মোৰ যে এটা বেল এটা আইকন আছে মোৰ চেনেলত, সেইখন টাচ কৰি দিব, তেনেহ'লে কি হ'ব, মই ভিডিঅ' আপলোড কৰিলেই আপোনাৰ মোবাইলত ন'টিফিকেশ্যন যাব, আপুনি জানিব যে মোৰ চেনেলত এটা ভিডিঅ' আপলোড হ'ল। আৰু যদি লগে লগে আপুনি চাব নোৱাৰে, আপুনি ব্যস্ত থাকে, পিছত আপুনি চাব পাৰে, আপোনাৰ মেমৰিত থাকিব যে মোৰ চেনেলত এটা ভিডিঅ' আপলোড হ'ল। চ' লগ আউট কৰিম। তাৰপিছত আৰু এটা ছেগমেণ্ট আছে যেনে স্কুল ডিৰেক্টৰী ইউজাৰ মেনেজমেণ্ট, লগইন। ইয়াত আপুনি লগইন কৰিব, লগইন কৰাৰ পিছত ছেইম বস্তু আপোনালোকে কেনেকৈ আহিব আপোনালোক মই দেখাব চেষ্টা কৰিম। আপোনাৰ ইউজাৰ আইডি পাছৱৰ্ড দিব। ইয়াত আপুনি চাওক ইউজাৰ আইডিত আপোনাৰ ইউডাইজ পাছৱৰ্ডটো দি দিব, আৰু কেপচা লগইন যেতিয়া কৰিব ঠিক এনেকুৱা এটা পেজ খুলিব। পেজ খোলাৰ পিছত আপোনালোকে যিখিনি বস্তু আছে আপুনি এডিট কৰিব বিচাৰিলে, স্কুল ডিৰেক্টৰী মানে কি, যেনে ফোন ডিৰেক্টৰী কি থাকে, ফোন ডিৰেক্টৰী মানুহৰ ফোন নাম্বাৰ থাকে। চ' ঠিক এনেকুৱা স্কুল ডিৰেক্টৰী হয়, স্কুলৰ নাম টাইজ সকলো বস্তু দিয়া আছে। কিবা যদি এডিট কৰিব বিচাৰিলে ইয়াত আপুনি এডিট যিটো অপশ্যন আছে, এডিট অপশ্যনত গৈ আপুনি এডিট কৰি দিব পাৰিব। আৰু কৰাৰ পিছত সকলো বস্তু হেডমাষ্টাৰৰ নাম দিয়া আছে, তেওঁৰ মোবাইল নাম্বাৰ, তেওঁৰ ইমেইল আইডি দিয়া আছে, কাৰেকশ্যন কৰি তাৰপিছত ছেভ কৰি দিব। এবাৰ মই ট্ৰাই কৰি চাওঁ, কিবা ডাউট থাকিলে কমেণ্ট বক্সত এইটো চাওঁ। এডিট কৰাৰ লগে লগে ইয়াত বক্সবিলাক এনেকুৱা আহি আছে, আপুনি কিবা যদি চেঞ্জ কৰিব লগা হয় ইয়াত আপুনি চেঞ্জ কৰিব পাৰে, কিন্তু আপডেট কৰি দিব। আপডেট অপশ্যন চাই আছে, চাব পাৰে আপডেট কৰি দিব, ঠিক আছে। এইটো কিবা প্ৰব্লেম হ'লে মোক কিন্তু কমেণ্ট বক্সত জনাব। চ' বন্ধুসকলে আছিলে আমাৰ আজিৰ ভিডিঅ' ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, নিজৰ ফ্ৰেণ্ডকো শ্বেয়াৰ কৰিব, ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব, হোৱাটছআপ ফেচবুক য'ত তাত শ্বেয়াৰ কৰা, আপোনাৰ লগতে আনৰ হেল্প হ'ব লাগে। আৰু মোক মোৰ যিটো হোৱাটছআপ চেনেল আছে তাতে জইন কৰি মোৰ লগত চেট কৰিব পাৰিব। মোৰ ইনষ্টাগ্ৰাম যিটো পেজ আছে সেইটো আপুনি ফ'ল' কৰি ৰাখিব, আৰু টেলিগ্ৰামৰ মই চেনেল খুলিছোঁ, তাতে আপুনি ডিৰেক্টলি আপোনাৰ প্ৰব্লেম শ্বেয়াৰ কৰিব পাৰিব, আৰু লিংকবিলাক মই সদায় দি দিওঁ মোৰ ভিডিঅ'ৰ, আপুনি আপডেটেড থাকিব। চ' বন্ধুসকল আজিৰ কাৰণে লগ পাম নেক্সট ভিডিঅ'ত। থেংক ইউ।